সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এগ চাওমিনৰ এটি ৰেচিপি। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু এটা কণী প্ৰথমতে নিমখ দি ভাজি ল'ব লাগিব। কণীটো ভজা হৈ গৈছে, এতিয়া উঠাই ৰাখিব। সেই তেলখিনিতে মিহি মিহিকৈ কটা পিঁয়াজ দুটা দি দিব আৰু পিঁয়াজটো অকণমান নিমখ দি ভাজি উঠাই ৰাখিব। পুনৰ কেৰাহীটোত অলপমান তেল দি দিব আৰু এতিয়া কাটি লোৱা আলু এটা দি দিব আৰু আলুখিনিও নিমখ দি ভাজি উঠাই ৰাখিব। হালধি গুড়িও অকণমান দি দিব ৰঙৰ বাবে। পুনৰ কেৰাহীটোত তেল দি দিব আৰু তেলখিনি দি সিজাই লোৱা চাওমিনখিনি দি দিব লাগিব। চাওমিনখিনি সিজাওঁতে অকণমান নিমখ দি সিজাই লোৱা হৈছে, তথাপিতো আৰু অলপমান নিমখ দিয়া হৈছে। আপোনালোকে নিমখটো চেক কৰি দিব। নিমখখিনি দিয়াৰ পিছত ভালকৈ লৰাই অলপ সময় ভাজিব লাগিব। এতিয়া তাত টমেটো চচ এচামুচ আৰু সিজোৱান চাটনি সৰু চামুচেৰে এচামুচ দি ভালকৈ চাওমিনখিনিৰ সৈতে মিহলাই ল'ব। একেবাৰে সাধাৰণ পদ্ধতিৰে বনোৱা হৈছে। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। এতিয়া ভাজি লোৱা কণী, আলু আৰু পিঁয়াজখিনি দি ভালকৈ চাওমিনখিনিৰ সৈতে মিহলাই ল'ব। এয়া চাওমিনৰ ৰেচিপি ৰেডি হৈ গ'ল। এতিয়া গৰমে গৰমে পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।